2019 চনৰ পৰা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শক্তিশালী পদক্ষেপে আজি ভাৰতবৰ্ষৰ খেতিয়কসকলক উপাৰ্জন দুগুণ কৰাৰ ক্ষেত্ৰত বিশেষভাৱে সহায় কৰিছে। আৰু খেতিয়কসকল শক্তিশালী হোৱাৰ লগে লগে ভাৰত শক্তিশালী হৈছে। আৰু ভাৰতবৰ্ষই আপোনালোকে সকলোৱে জানে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত যোৱা 10 বছৰে অৰ্থনৈতিকভাৱে সবল হ'ল আৰু বিশ্বৰ প্ৰথম পঞ্চম বৃহৎ অৰ্থনীতি হিচাপে স্বীকৃতি বুটলিবলৈ সক্ষম হ'ল। আৰু আগন্তুক দিনত এইখন ভাৰতবৰ্ষকে অহা 5 বছৰ বিশ্বৰ বুকুত তৃতীয় বৃহৎ অৰ্থনীতি হিচাপে গঢ়ি তোলাৰ লক্ষ্যৰে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই PM কিষাণ সন্মান নিধিৰ 9,26,00,000 লোকক DBT যোগেদি তেখেতসকললৈ 20,000 কোটি টকা আজি সহযোগিতা আগবঢ়ালে। মই ভাবোঁ যে এই পদক্ষেপ আটাইতকৈ গুৰুত্বপূৰ্ণ পদক্ষেপ স্বাধীনতা যোৱা 75 বছৰৰ ভিতৰত। আজি মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ খেতিয়কসকলক শক্তিশালী কৰাৰ ক্ষেত্ৰত কৃষিজীৱী ৰাইজক সজীৱ আৰু তেখেতসকলক সকলো দিশতে শক্তি যোগান ধৰাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে ই ফলপ্ৰসূ হৈছে আৰু সেইবাবে ভাৰত দিনক দিনে শক্তিশালী হৈ আগুৱাই গৈছে।